রাজনীতি নচলিব ইউনাইটেড বড়ো পিপুল অৰ্গেনাইজেশ্যন সংযুক্ত বড়ো গণমঞ্চই 2014 চনৰ পৰাই আমি বিটিডিৰ বাহিৰৰ 21খন জিলাত 10 লক্ষাধিক বড়োসকলৰ কাৰণে আৰ্থ সামাজিক শৈক্ষিক বিভিন্ন ক্ষেত্ৰত উন্নয়নৰ কাৰণে বড়ো কোচাৰী অটনমাস কাউন্সিল আমি বিচাৰি আহি আছিলোঁ। কিন্তু বিগত কংগ্ৰেছ চৰকাৰৰ দিনত 2015 চনৰ জানুৱাৰী মাহত ঘোষণা কৰাৰ পিছতো কেবিনেট সিদ্ধান্ত হোৱাৰ পিছতেই বিজেপি চৰকাৰৰ দিনত কোনো এইটো পদক্ষেপ লোৱা নহ'ল। কিন্তু বিজেপিৰ লগত আমাৰ এইটো নিৰ্বাচনী এটা প্ৰতিশ্ৰুতি আছিলে, সেইটো আমাক গঠন কৰি নিদিলে। কিন্তু বিজেপি চৰকাৰে গঠন কৰি দিব বিচাৰিলেও যিটো BPF দল BTDৰ তেওঁলোকে থকা বটা আমাক দি আহি আছে, বাৰম্বাৰ আমাক পিছুৱাই থৈ আহি আছে। সেইদিনা জল জল প্ৰকল্পে ওলালে যে অসম চৰকাৰে দিব দিয়া বিচৰা ক্ষেত্ৰতো দিব বিচৰাতেও তাৰমানে তেওঁলোকে তাৰমানে কি হয় বড়োসকলৰ যিটো পাৱাৰ সেইটো ডিচেণ্ট্ৰেলাইজ হ'ব হোৱাটো তেওঁলোকে নিবিচাৰে। আৰু BTD বাহিৰৰ বড়োসকলৰ কাৰণে তেওঁলোকে কোনো ৰাজনৈতিক অধিকাৰ বা আৰ্থ সামাজিক উন্নয়নৰ যিটো বড়ো কোচাৰী অটনমাস কাউন্সিল সেই বিলটো উত্থাপন হ'ব দিয়া নাই। তাৰ কাৰণে আমি আজি সংযুক্ত বড়ো গণমঞ্চৰ নেতৃত্বত আজি এই প্ৰতিমূৰ্তি দাস এটা কাৰ্যসূচী লৈছোঁ। আৰু হাগ্ৰামা মহিলাৰীদেৱে যিটো BTDৰ বাহিৰৰ প্ৰায় 10 লক্ষাধিক বড়ো মানুহক লৈ পেলাই এই ৰাজনীতি কৰি আহি আছে, বেপাৰ কৰি আহি আছে, একেতে যে এখেতৰ কথামতে আমি চলি আছিলোঁ, এখেতৰ কথামতে ভোট দিছিলোঁ। কিন্তু আমি এইবাৰৰ পৰা এটা এখেতক এটা ৱাৰ্ণিং দিছোঁ যে আমি কোনো পৰ্যায়ে আৰু তেখেতৰ মতে নচলোঁ। আৰু আমি চৰকাৰক এটা BJP চৰকাৰক এটা আহ্বান জনাইছোঁ, অতি শীঘ্ৰেই BPFৰ লগত BJP সংযোগ সম্পৰ্ক বিচ্ছিন্ন কৰিব লাগে, নিষেধ কৰিব লাগে। আমি অসম চৰকাৰক বাৰম্বাৰ অনুৰোধ কৰিছোঁ যে অতি শীঘ্ৰেই আমাৰ BTDৰ বাহিৰত থকা 10 লক্ষাধিক বড়ো মানুহৰ কাৰণে যিটো বড়ো কোচাৰী অটনমাস কাউন্সিল এক সেইটো অতি সোনকালে কাৰ্যকৰী কৰিব লাগে, নহ'লে ইয়াতকৈ আৰু জংগীত মাৰো আন্দোলন আমি কৰি তুলিবলৈ আমি সংকল্পবদ্ধ লৈছোঁ।